হয় ইতিমধ্যে বিশেষকৈ আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে গোটেই অসমত ডেভেলপমেণ্টৰ ক্ষেত্ৰত যিটো এটা আমূল পৰিৱৰ্তন কৰিলে আৰু চাওক মানুহে আল্টিমেটলি সাধাৰণ মানুহে কি বিচাৰে ডেভেলপমেণ্টে বিচাৰে আৰু ডেভেলপমেণ্টৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে যিটো মানে আগভাগ লৈছে ইভেন আপুনি যদি চায় তেনেহ'লে চাব যে ফিছাৰমেন কমিউনিটি অৰ্থাৎ মাইমাল কমিউনিটি এটা পিছপৰা কমিউনিটিৰ মাজত এটা কমিউনিটি হয়তোবা সিহঁতক নেতৃত্ব দিয়াৰ কাৰণে হয়তোবা কোনো আজিলৈ কোনো কোনো চৰকাৰে আগভাগ লোৱা নাই কিন্তু আমি দেখা পালোঁ যে আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে যিটো আগভাগ লৈছে যে এই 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 কমিউনিটিক কেনেকৈ আমি আগতে লৈ যাব পাৰি সিহঁতক খিলঞ্জীয়া কেনেকুৱা কৰি বা লাইক দেট সিহঁতৰ যিটো দাবী যিবিলাক আছে দাবীবিলাক কেনেকৈ ফুলফিল হয় সিহঁতক মাতিলে মাতি কেনে যিটো এটা পৰিৱেশ সৃষ্টি কৰিলে সেইটো কাৰণে মই ভাবোঁ যে মাইমাল কমিউনিটিৰ মানুহ আপ্লুত হৈছে আনন্দিত হৈছে আৰু আনন্দিত হৈ কিনে সিহঁতে মুকলিকে সমৰ্থন জনাইছে যে এইবাৰ সিহঁতে বিজেপিক ভোটদান কৰিব আৰু মই ভাবোঁ যে সিহঁতৰ দাবী দাবা যিটো আছে সেইটো লৈ মুখ্যমন্ত্ৰী কনচাৰ্ণ হয় নিশ্চয় মুখ্যমন্ত্ৰী সিহঁতৰ দাবী দাবা ইতিমধ্যে পূৰণ কৰিব বুলি আশ্বাস দিছে আৰু মই ভাবোঁ যে ইলেকশ্যনৰ ওচৰত যেতিয়া ইলেকশ্যনৰ সময়ত যেতিয়া আহিব তেতিয়াও মুখ্যমন্ত্ৰী কৈ যাব নিশ্চয় কৈ যাব মুখ্যমন্ত্ৰীয়ে এইটো বিশ্বাস আছে মুখ্যমন্ত্ৰীৰ ওপৰত আমাৰ নিশ্চয় তো এইটো কাৰণে মই ভাবোঁ যে এই কথাৰ ওপৰত আশ্বস্ত হৈ কিনে সিহঁতে আজি মুকলিকে সমৰ্থন জনাইছে চাওক ৰাইফ আইডিয়া ক'বলৈ গ'লে আমি একদম স্পেচিফিকেলি কাৰণ ছাৰ্ভেটো হোৱা নাই আপোনাৰ ষ্টেটিষ্টিকেল ছাৰ্ভেটো হোৱা নাই কিন্তু এনেকুৱা কৈ থকা হয় 2,00,000-2,50,000 ভোট আছে লাইক দেট ভোট আছে কিন্তু মই ভাবোঁ যে খিলঞ্জীয়া দ্বাৰা গৈ ছাৰ্ভেটো কৰিব লাগিব ক'ত ক'ত মাইমাল বুট কিমান আছে ক'ত ক'ত কি আছে কোন কোন গাঁৱত আছে কাৰণ এইটো এটা কাৰণ এইটো আজিৰ দিনত দহ দিনৰ বা এক বছৰৰ কাৰণে নহয় এইটো যুগ যুগান্তৰ থাকি যাব আৰু থাকি যাব সিহঁতৰ যদি কিবা পায় তেনেহ'লে সিহঁতৰ যিটো ল'ৰা ছোৱালী সন্তান আদি এইবিলাকে পাব লাগিব সেইটো কাৰণে মই ভাবোঁ ষ্ট্ৰেটেজিৰ ভিতৰেদি যাব আৰু মই ভাবোঁ যে এইবাৰ ইলেকশ্যনৰ সময়ত সিহঁতৰ যিটো মানে উৎসাহ উদ্দীপনা দেখা পালোঁ যে এন ব্লক ভোটখিনি সিহঁতে বিজেপিৰ পক্ষত দিব আৰু লিডাৰশ্বিপৰ যিটো এটা অৱস্থা হৈছে আৰু মেইনলি আপুনি যে ভোট দিব কাক দেখি কিনে ভোট দিব আৰু কাৰণ ৰাতি ৰাতি মুখ্যমন্ত্ৰীৰ লগত লগ ধৰা মুখ্যমন্ত্ৰীৰ লগত হেৰি কৰি কিনে চলা আৰু ৰাতিপুৱা আহি কিনে ডাঙৰ ডাঙৰ মাইকৰ ওচৰত বুমৰ ওচৰত ডাঙৰ ডাঙৰ কথা কোৱা এইবিলাক মানুহে ভাল নাপায় নহয় সেইকাৰণে মই ইতিমধ্যে মানুহে দেখিলে যে মুখ্যমন্ত্ৰীয়ে যিটো ডেভেলপমেণ্ট কৰি আছে মুখ্যমন্ত্ৰী যিটো অসমৰ ক্ষেত্ৰত যিটো তেওঁলোকৰ অৰিহণা যিটো আমি প্ৰত্যেকজন ৰাইজে মুখ্যমন্ত্ৰীক সহায় জনাব লাগে আৰু মুখ্যমন্ত্ৰী যিটো পজিটিভ যদি চিন্তাধাৰা এই পজিটিভ চিন্তাধাৰাখিনি আমি আগবাঢ়ি লৈ যাব পাৰি সেইটো কাৰণে প্ৰত্যেকে প্ৰায় এতিয়া শ্বিফ্ট কৰি কিনে বিজেপিলৈ আহিছে আৰু ইয়াৰ মাজত ভূপেন বৰাৰ এটা কথা ওলাইছে যে 26ত মুখ্যমন্ত্ৰী হ'ব বিচাৰে কমিটিৰ নিচিনা হৈ থাকে বস্তুটো যে তেওঁ 26ত চিফ মিনিষ্টাৰ মই যেতিয়া মুখ্যমন্ত্ৰীক সমৰ্থন জনাইছিলোঁ ডেভেলপমেণ্টৰ ক্ষেত্ৰত তেতিয়া ৰাতিপুৱা মোক ফোন কৰিছিলে যে কমলাক্ষ তুমি কি কৰিছা আমি মুখ্যমন্ত্ৰীক সমৰ্থন জনাম নাই তুমি এটা কথা তোমাক কৈছোঁ আৰু আমি 26ত নোৱাৰি কিন্তু 31ত আমি যুঁজিম 31ত নোৱাৰিলে 26ত 37ত আমি কিন্তু গভৰ্মেণ্ট একদম খাটাং কৰিম তেতিয়া তুমি কিন্তু কিবা ভাল মিনিষ্টাৰ তুমি যিটো মিনিষ্টাৰ বিচাৰা ইটো মিনিষ্টাৰে হ'বা তো এনেকুৱা যদি এজন মানুহৰ যদি মাইণ্ডছেট থাকে তেওঁৰ যদি চিন্তাধাৰাটো এনেকুৱা থাকে যদি তেনেহ'লে দলটো ক'ত থাকিব আমি মই ভাবোঁ যে এই দলটো নাইকিয়া হৈ যাব এটা অৱস্থা হৈছে কিন্তু মই ভাবোঁ এই দলে 3 বাৰ মোক বিধায়ক বনাইছে এই দলটো জীয়াই থাকক দল থাকিব লাগে কিন্তু যদি এনেকুৱা লিডাৰশ্বিপ থাকে তেনেহ'লে দলটো কিমান দিনলৈ জীয়াই থাকে এইটোৱে আমাৰ সন্দেহ আৰু